সম্প্ৰতি দুটা বিষয়বস্তুৱে ব্যাপক চৰ্চা লাভ কৰিছে ৰাজ্যখনত সেয়া হৈছে মাছ আৰু মিয়া মাছ আৰু মিয়া পলিটিক্সক লৈ এতিয়া ৰাজ্যৰ সৰ্বত্ৰ প্ৰতিবাদৰ ঢৌ উঠিছে আৰু মই যিহেতু তেজপুৰত উপস্থিত আছোঁ মোৰ লগত ধৰ্মীয় সংখ্যালঘু কেইবাগৰাকী ব্যক্তি আছে তাৰ ভিতৰত মই ওলেমা কাউঞ্চিল অসমৰ ৰাজ্যিক সভাপতি ৰফিকুল ইছলাম আছে আৰু ধৰ্মীয় সংখ্যালঘু নেতা জিয়াবুৰ ৰহমান খান আছে মই তেওঁলোক দুজনৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰি মই পোনতে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব মাছ আৰু মিয়া পলিটিক অসমৰ বৰ্তমান যি ৰাজনৈতিক আৰু সামাজিক পৰিৱেশ বিনষ্ট কৰাৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিজেই জগৰীয়া অসমৰ মুখ্যমন্ত্ৰীজনে মুছলমানৰ নামত মিয়া বুলি যি টিকিং কৰা আৰম্ভ কৰিছে তাৰ গইনা লৈ উজনি অসমৰ দুই এজন জাতীয়তাবাদীৰ নামত সংগঠন কৰি তেওঁলোকে মুছলমানক যেনেধৰণে অপমান কৰা কাম আৰম্ভ কৰিলে তাৰ বিৰুদ্ধে অসমৰ এজন সাধাৰণ সংখ্যালঘু লোকৰ হেতুকে মই তাৰ প্ৰতিবাদ জনাইছোঁ আৰু সকলোকে আহ্বান জনাম উজনি নামনি বুলি কেতিয়াও ৰাজনীতি কৰিব নালাগে আৰু মুখ্যমন্ত্ৰীয়ে পতা সেই ৰাজনৈতিক জালত অসমীয়া জনগণে কেতিয়াও বৰি দিব নালাগে তাৰ প্ৰতি মই আহ্বান জনাম আৰু নগাঁৱৰ যি মাছৰ কথালৈ উজনিত মাছ নপঠিয়াই বুলি কথা কৈছে সেয়া আমি দূৰ গুৰ বিৰোধ কৰিছোঁ চৰ্চা পৰি সংখ্যালঘু লোক হিচাপে আৰু নগাঁৱৰ সেই সকলো লোকক আহ্বান জনাইছোঁ অসমৰ প্ৰত্যেকটা জিলাই হওক উজনি নামনি মধ্য উত্তৰ অসম যোনে যি ঠাই নহওক লাগিলে সকলো ঠাইতে অসমীয়া জাতিৰ প্ৰত্যেকজন অসমীয়া আই মাতৃৰ সন্তানৰ অধিকাৰ আছে ইঞ্চি ইঞ্চি ভূমিত কেৱল মাত্ৰ অসমীয়াৰ প্ৰভুত্ব থাকিব লাগিব আৰু হিন্দু আৰু মুছলমানৰ নামত মুখ্যমন্ত্ৰীয়ে পতা সেই জালত অসমীয়া জনগণেই ভৰি দিব নালাগে অসমৰ মূল সমস্যা এতিয়া বহুত আছে তাৰ সমস্যাত কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে কাম কৰা নাই অসমৰ মুখ্যমন্ত্ৰীয়ে কেৱল মাত্ৰ হিন্দু আৰু মুছলমানৰ নামত ৰাজনীতি কৰি দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ বৈতৰণি কেনেকৈ পাৰ হ'ব তাৰ কাৰণে হিন্দু আৰু মুছলমানৰ ৰাগ তেওঁ গাই আছে মই এটা কথা আপোনাৰ জৰিয়তে স্পষ্টভাৱে কওঁ অসম চুক্তিৰ পোন্ধৰটা বছৰেই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ মন্ত্ৰী আছিলে কিন্তু অসম চুক্তি ৰূপায়ণ নহ'ল অসম চুক্তিৰ ছয় নম্বৰ দফাই হওক পাঁচ নম্বৰ দফাই হওক একো কাৰ্যকৰী হোৱা নাই ষোল্লশ কোটি টকা এন আৰ চিৰ নামত পানী কৰি দিলে অসমৰ জনগণৰ গতিকে এন আৰ চি সম্পূৰ্ণ কৰিব নোৱাৰিলে এই চৰকাৰ কেৱল মাত্ৰ ব্যৰ্থ হৈছে আৰু এজন বুঢ়া ছাত্ৰ নেতাই কালি কৈছে পঞ্চল্লিছ বছৰ হৈ গ'ল অসমৰ কোনো চৰকাৰে কোনো ধৰণৰ অসমীয়াৰ হৈ কাম কৰা নাই মই সেই বুঢ়া ছাত্ৰজনক ছাত্ৰ নেতাজনক সুধিব বিচাৰিছোঁ আপোনাৰ নেতৃত্বত বহুত আন্দোলন কৰিলে আপোনাৰ লগৰ মানুহ বহুত মুখ্যমন্ত্ৰী হ'ল কিন্তু অসমত অসমীয়াৰ হৈ আপুনি কি কাম কৰিলে সেয়া অসমৰ জনগণে কিন্তু চাই আছে অসমৰ মূল সমস্যা এতিয়া সেই বুঢ়া ছাত্ৰজন আৰু অসমৰ মুখ্যমন্ত্ৰীজন আৰু বৰ্তমান অসম গণ পৰিষদৰ সভাপতি তথা কি কয় আপোনাৰ অসম চুক্তিৰ মন্ত্ৰী অতুল বৰা অতুল বৰা যদি ইচ্ছা কৰিলেহেঁতেন অসম চুক্তি ৰূপায়ণৰ কাম সম্পূৰ্ণ কৰিব পাৰিলেহেঁতেন কিন্তু তেওঁলোকৰ ইচ্ছা নাই সদ ইচ্ছা নাই অসমীয়া জাতিৰ হকে দুই এটা কাম কৰাৰ কোনো ইচ্ছা নাই কেৱল মাত্ৰ নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে তেওঁলোকে ৰাজনীতিত অৱতীৰ্ণ হৈছে নিশ্চিতভাৱে আহিব বিচাৰিছোঁ মই এটা কথা ক'ব বিচাৰিছোঁ যিটো মাছৰ বিষয়ে কৈছে মাছৰ এটা ৰাজনীতি নহয় এইটো ব্যৱসায় হয় কিন্তু নগাৰ মানুহে যিবিলাকে কৈছে এইটো ক'ব নালাগিছিল মই তেওঁলোকৰ কাৰণে এইটো বিৰোধিতা কৰোঁ কাৰণ হিন্দু মুছলিম ভাই ভাই আমি ব্যৱসায় কৰিম আমি অসমত চলা ফিৰা কৰিম আমি সকলোৱে মিলি জুলি থাকিব লাগিব কোনোবাই কিবা অচতনিমূলক কথা কৈছে তাৰ কাৰণে তাৰ লগত মই সুৰ মিলাব নালাগে আমি ব্যৱসায় আমি কাম কাজ চলাই যাব লাগে মই সেইটো বিৰোধিতা কৰিছোঁ যে আগন্তুক দিনত যাতে আমাৰ যিটো যিজন ব্যৱসায় যদি আমাৰ পৰা কোনোবাই কিনি নলয় আমাক ন নিবিচাৰে তেতিয়াহে আমি বৰ্জন কৰিম এইটো বৰ্জন কৰাটো অনুচিত হৈছে মই তেওঁলোকক তেওঁলোকৰ কাৰণে মই প্ৰতিক্ৰিয়া কৰিছোঁ আশা কৰোঁ মিয়া মানে মিয়া বুলি আমাক এটা শব্দ সন্মানী শব্দ তেওঁলোকে আমাক ব্যৱহাৰ কৰে এইটো আমি ঘীণ কৰিব নালাগে কিন্তু তাৰ মাজতে কথাবিলাক কিছুমান এনেকৈ টানি আনে যিটো কথা শুনিলে মানে সকলোৰে লাজ লাগে গাত মানে শুনিলেই মানে গাৰ তেজ গৰম হৈ যায় কিন্তু মই ভাবোঁ মই ওলামা কাউঞ্চিল অৱ অসম সভাপতি হিচাপে মই গোটেই অসমবাসী ৰাইজক মই এটা কথা মই আমাৰ মাইনৰিটি মানুহক জনাব বিচাৰিছোঁ আহ্বান কৰিছোঁ যে কোনোবাই কিবা এটা কথা ক'লে আমি যাতে খং কৰিব নালাগে আমি সংযমত থাকি যি আমাৰ যি কাম কৰিব লাগে আমাক সেইটো কৰি আমি আহ তেওঁলোকক দেখুৱাব লাগে তেওঁলোকৰ নিচিনা আমি যাতে সাম্প্ৰতিক সময় সকলোৱে সংযম ধৈৰ্য ধৰি ৰাখিব লাগে ৰাখিবৰ কাৰণে মই আহ্বান জনাইছো যাৰ কাৰণে নহব অলপ পিছতে যিজন মানে দুই এজনে প্ৰতিক্ৰিয়া কৰিছে মানে উচতনিমূলক কথা কৈ আছে আৰু সকলোৱে সংযমত ৰাখিছে আমিও আহ্বান জনাইছো গোটেই অসমবাসী ৰাইজক যাতে হিন্দু মুছলিম সকলোৱে যাতে সংযমত থাকি আমাৰ বহুত আমাৰ হীৰেণ গোৰাই ছাৰে তেওঁ ভাল এটা কথা কৈছে আমিও এটা কথা কওঁ যে আমাক তিৰাশী চনৰ আন্দোলনৰ কথা কৈছে এইটো ভাল কথা কৈছে কিন্তু আমি আমাৰ মুছলমান সমাজে আমি এটা কথাই ইয়াৰ উত্তৰ দিব লাগে আমি ভাল শিক্ষিত হ'ব লাগে আমাৰ শিক্ষা যাৰ নাই তেওঁ মানে বেয়া কাম কৰে বা তাৰ মানে কোনো উচিত জ্ঞান নাই তাৰ কাৰণে তেওঁ ইফাল সিফাল কৰে আৰু আমাৰ উচিত শিক্ষা ল'ব লাগে যাৰ কাৰণে আমি সঠিক সময়ত আমি সঠিক উত্তৰ দিব পাৰিম আমি আগুৱাই যাব পাৰিম আমি অসমৰ সু সন্তান নিশ্চিতভাৱে শিক্ষাৰ প্ৰয়োজনীয়তাৰ কথা দোষাইছে আৰু এই যি সাম্প্ৰতিক সময়ত মাছ আৰু মি মিয়াক লৈ বিশেষভাৱে পলিটিক্স হৈছে বা চৰ্চা চলি আছে সেই সময়তে উলেমা কাউঞ্চিল অৱ অসমৰ ৰাজ্যিক সভাপতি ৰফিকুল ইছলামে এটা কথা কৈছে যে সকলোৱে সংযম ধৈৰ্য ধৰি ৰাখিব লাগিব কিয়নো শান্তিৰ স্বাৰ্থত ৰাজ্যখনত পুনৰ যাতে শান্তি বিঘ্নিত নহয় এনেধৰণৰ যি উচতনিমূলক একাংশৰ মন্তব্য তাৰ বিৰোধিতা কৰিছে আৰু বিশেষকৈ সংখ্যালঘু নেতা জিয়াবোৰ ৰহমান খানেও কৈছে যে মাছ ব্যৱসায়ীসকলে যি ধৰণৰ সিদ্ধান্ত লৈছে উজনিলৈ মাছৰ প্ৰয়োগত সেই সিদ্ধান্তও বাতিল কৰিব লাগে আৰু সমিলমিলৰে হিন্দু মুছলমানৰ যি সেই একতাৰ এনাৰ্জৰী পূৰ্বৰ সেয়া বাহাল থাকিব লাগে